মই অরুন্ধতীক নিজৰ পত্নী বুলিয়ে নাভাবো। তেনে স্থলত মই সন্তান এটাৰ কথা কেনেকৈ ভাবিম? যিটোলৈ ভয় আছিল সেইটোৱে হল। কথাবোৰ গৈ এটা বেলেগে কিবা হলগৈ। অরুন্ধতীক কিবা এটা কৰি মেনেজ কৰিবই লাগিব, নহলে বিপদত যে পৰিম সেইটো খাতা। আপুনি ইয়াতে আছে? অঁ আছো। মাতষাৰ এনেকৈ দিছে যে কিবা চিন্তাত আছে নেকি? চিন্তা? অঁ, এটা ডাঙৰ চিন্তাত পৰিছো। এতিয়া তুমিয়ে বচাব লাগিব। কি চিন্তা কওকচোন। তুমি সেই সৰু কথাটো ইমান চিন্তা কৰিবলৈ কি আছে? এইটো সৰু কথা নহয়। মই আগৰ পৰাই অৰুন্ধতীক লৈ ভয় কৰি আছিলো। তাই কনচেপ্ট কৰিব পাৰিবনে নোৱাৰে? কিয়? সেই এক্সিডেণ্টত তাইৰ চকুহাল গ'ল। এতিয়া আমি ভবা ধৰণে যদি কথাবোৰ নহয় তেতিয়া কি হ'ব? এতিয়াতো সেইটোৱেই হ'ল। বাবাই আমাক এই বিষয়ত আশা কৰিবলৈ মানা কৰা মানে কি? কেতিয়াও নহয়। সেইকাৰণে বাবাই আজিকালি ইমান চিন্তা কৰি থাকে আৰু সেইবাবেই সি গুৱাহাটী এৰি যাবও খোজা নাই। ৰ'বাচোন, কথাবোৰ আমি ভবাৰ দৰে নহ'বওতো পাৰে। আৰু যদি ভবা ধৰণে কথাবোৰ হয় তেতিয়া কি হ'ব? সেইটো কোৱা। কোন হ'ব এইখন ঘৰৰ উত্তৰাধিকাৰী? এই ঘৰখনৰ সা সম্পত্তিবোৰ কোনে চোৱা চিতা কৰিব? দেউতাৰ আশা সপোনবোৰৰ কি হ'ব? দেউতাই কি সেই সময়ত এই আশাটো লৈয়ে যাবগৈ লাগিব? বুজিলো, এইজনী একো কামৰে মানুহ নহয়। তাই এই ঘৰখন আৰু বাবাৰ জীৱনটো শেষ কৰিবলৈকে আহিল। আপোনাৰনো কি চিন্তা হৈছে মোক একো নকলে দেখোন। তাকেইতো ক'ব খুজিছিলোঁ। একচুৱেলি মোৰ মুম্বাইত থকা ফ্ৰেণ্ড চাৰ্কল বা মোৰ ঘৰৰ মানুহে মোক সুধিছে। আমাৰ বিয়া হোৱা ইমান দিন হৈ গ'ল, গতিকে লাহে লাহে আমি ফেমিলি প্লেনিং কৰিব লাগে আৰু। এই ক্ষেত্ৰত তুমি কি ভাবা? আপুনি কি ক'ব খুজিছে মই বুজা নাই। তাকেইতো মই বুজাব খুজিছো। মানুহবোৰ যে আৰু কি নহয়, আৰে বেলেগৰ সংসাৰ, বেলেগৰ লাইফ, তাত বেলেগ কথা চিন্তা কৰাৰ কি দৰকাৰ? এইবোৰ আচলতে কাম নথকা মানুহৰ চিন্তা। মই এটা কথাই জানো, উচিত সময়ত উচিত সিদ্ধান্ত ল'ব লাগে, কাৰণ সময়ৰ আগত সিদ্ধান্ত ল'লে বিপদত পৰাটো নিশ্চিত। হয়, সকলোৱে মোক সোধে আৰু মই ডিৰেক্টলি কওঁ যে মই এতিয়া এইবোৰ নাভাবোঁ, যেতিয়া সময় আহিব মই ভাবিম। বেবী এটাৰ কথা ভবাটো সহজ, কিন্তু বেবীটোৰ ভৱিষ্যতৰ কথা চিন্তা কৰাটোহে ডাঙৰ কথা। ঠিকে, যেতিয়া সময় আহিব তেতিয়া দেখা যাব, নহয়নে? এখেতে এইবোৰ কথা মোক ক'লে যে এবাৰ আকৌ এইখন কি নাটক কৰিছে? তোমাক যদি বাইচান্স কোনোবাই সোধে তুমিও ডাইৰেক্টলি ক'বা, এতিয়া এইবোৰ কথা চিন্তা কৰাৰ কি দৰকাৰ? আমাৰ হাতত অজস্ৰ সময় আছে, আমি পিছত ভাবিম। মিছাতে ইমান খৰখেদা কৰাৰ কি দৰকাৰ? ঠিক আছে। মই এখেতে শিকোৱাৰ দৰে কথাবোৰ কিয় ক'ম? ইয়াতো হয়তো কিবা এটা ৰহস্য আছে। কথাবোৰ সেইখিনি পাইছেগৈ যদি
বেয়া হোৱা নাই। ময়ো কিবা এটা কৰিব লাগিব। মে আই কাম ইন স্যার? ইয়েস ইয়েস কাম ইন। আরে বড়া, হয় আপুনি ইয়াত? হয় স্যার। ট্রান্সফার লেটার? হয় স্যার, ভোগজানত থাকি থাকি আমনি লাগি গল, হে ট্রান্সফার লৈ ললো। আমনি? এইবোর বহুত কথা স্যার, কিছুমান কথা একেবারে সহ্য নহয়। গায়ত্রী, তুমি অরুন্ধতির প্রতি ইমান নেগেটিভ চিন্তাটা কিয় করা? আগতে তুমি অরুন্ধতিক ভাল পাইছিলা। অরুন্ধতিয়ে শিলঙৰ পৰা ঘূৰি অহাৰ পাছত তাইৰ ৰুমত কোনোবা সোমোৱা বুলি সন্দেহ কৰি ভুলতে কিবা এষাৰ তোমাক ক'লে, সেই বুলি তুমি সদায় তাইক বেয়া পাই থাকিব লাগেনে? অকল সেইটো কথাৰ বাবেই নহয়, আন কিছুমান কথাৰ বাবেহে মই অৰুন্ধতিক বেয়া পাইছোঁ। আন কি কথা? যিখিনি কথা শ্বিলঙৰ পৰা অহাৰ পাছত বাবাই মোক নিজ মুখেৰে কৈছিল। কি কৈছিল মোক ভালকৈ কোৱাচোন। বাবা, তোৰ আজিকালি কি হৈছে কচোন, এনেদৰে মনটো মাৰি থাক যে। তইতো অৰুন্ধতিক নিজৰ পচন্দমতে বিয়া কৰাই আনিছিলি, আৰু সেইকাৰণে তই মনটো আনন্দতহে ৰাখিব লাগে। কিন্তু তোৰ মুখত সেই আগৰ আনন্দ ফূৰ্তিবোৰ নেদেখো যে কিয়? মই বহুত টেনচনত আছো জেঠাই। কি টেনচন মোক কচোন? মই অৰুন্ধতিক বিয়া কৰাব নালাগিছিল। এইবোৰ তই কি কৈছ? অঁ জেঠাই, মোৰ সেই সিদ্ধান্তটো ভুল আছিল। এনেকৈ কলি যে? অরুন্ধতিয়ে মোক তহঁতৰ পৰা বেলেগ কৰিব খুজিছে। কি বেলেগ কৰিব খুজিছে? অরুন্ধতিয়ে মোক তহঁতৰ বিৰুদ্ধে বিভিন্ন কথা কয়, মই কেৱল তাইকহে গুৰুত্ব দিব লাগে। আৰু এটা কথা ক'লেতো তই আৰু বেয়া পাবি। কি কথা কচোন? অরুন্ধতিক মই কাৰোবাৰ লগত ফোনত কথা পাতি থকা শুনিছোঁ। সেই কথাবোৰ শুনি মোৰ এনেকুৱা লাগিছে যেন তাই আমাৰ ঘৰৰ বিৰুদ্ধে কিবা এটা ষড়যন্ত্ৰ কৰিছে। কি? কেৱল এয়াই নহয় জেঠাই, অরুন্ধতিৰ কিছুমান কথা মোৰ শুনি এনেকুৱা লাগে যেন তাইৰ মূৰৰ গণ্ডগোল আছে। সৰু সৰু কথাতে তাই মানুহক ইমান বেয়া পায়। তোক সকলো কথা ক'বও নোৱাৰি। হ'ব দে, মই বুজি পাইছোঁ। বাবাই সকলোখিনি গম পাইহে মোক কথাখিনি কৈছিল, আৰু তেতিয়াই মই গম পাইছিলোঁ সন্তান জন্ম দিয়াৰ ক্ষেত্ৰত অৰুন্ধতিৰ কিবা এটা সমস্যা হ'ব পাৰে। সকলোখিনি কথা গম পাইহে বাবাই মোক কথাখিনি কৈছিল। আৰু মোৰ অৰুন্ধতিৰ প্ৰতি ভাল ভাৱ ৰাখি কি লাভ? তাইতো আমাৰ প্ৰতি একো ভাল ভাৱেই নাই। ভোগজানত আৰু আগৰ সেই দিন নাই। এতিয়া পুলিচৰ সেই নীতি আদৰ্শবোৰো নোহোৱা হ'ল। হয় নেকি ছাৰ? দত্তৰ মাৰ্ডাৰ কেছটো ইমান স্পষ্ট হোৱাৰ পিছতো তাত তদন্ত অকণো আগনাবাঢ়িল। তাত থাকিনো কি কৰিম আৰু ছাৰ, সেইবোৰ বাদ দিয়ক। চাওক বৰা, নিজৰ স্বাৰ্থৰ কাৰণে বহু সন্তানে নিজৰ মাক দেউতাকৰ হত্যা কৰে। আমাৰ কেছ ডায়েৰীত তেনেকুৱা ঘটনা আছে ঠিক, কিন্তু ময়ূৰীয়ে নিজৰ দেউতাকক হত্যা কৰিবনে? ক'ত ময়ূৰীয়ে অকলে কৰিছে ছাৰ, লগত সেই অচিন্ত বোলা ল'ৰাটোও আছে। নহ'লেনো এনেকে গুৱাহাটীত আহি সোমাই থাকেনে? ছাৰ, সিহঁতৰ বিয়াৰ কথা শুনি সকলো আচৰিত। কথাটোত ময়ো আগতে সন্দেহ কৰিছিলোঁ। হয়, আৰু ছাৰ, ঘটনাটো হত্যাকাৰীয়ে ইমান সাৱধানেৰে কৰিছে যে ক'তো এটা সুৰুঙাই এৰা নাই। ময়ূৰী আৰু অচিন্ত গুৱাহাটীত আহি ক'ত আছে বিচাৰি উলিয়াব লাগিব। এই ঘটনাটো মোৰ সময়ত হৈছিল। এই কেছটো মই ইমান সহজে বন্ধ হৈ যাবলৈ নিদিওঁ। তই কিয় এনেকৈ মন মাৰি থাক মোক সেইটো ক। জেঠাইয়ে তোমাক তোমাৰ ভৱিষ্যতৰ কথা ভাবি সংসাৰখন আগুৱাই নিবলৈ কৈছে, তাতে তোমাৰ মন বেয়া কৰিবলৈ কি হ'ল? তোমালোকে মোক এইবোৰ কথা নক'বা, মই আৰু অৰুন্ধতিৰ লগত সংসাৰ আগবঢ়াব নোৱাৰোঁ। সেয়া আমি ভবাটোৱেই হয়। অৰুন্ধতিৰ চকুহাল যেনেকৈ কোনো কামৰ নহয়, তাইৰ শৰীৰটোৱে চাগে সন্তান জন্ম দিব পৰা ক্ষমতা হেৰুৱাই পেলাইছে। হেৰা, আমি যি আশা কৰি এই বিয়াখন পাতিছিলোঁ, সেই আশা এতিয়া মনতে ৰৈ যাব। চৌধুৰী বংশ আৰু আগ নাবাঢ়ে, ইয়াতেই শেষ, বুজিছা? অৰুন্ধতিৰ সমস্যাবোৰ অতি সোনকালে ডক্টৰৰ লগত আলোচনা কৰাটো ভাল, এইবোৰ কথা লুকাই থৈ লাভ নাই। নহ'লে দেউতাই পাছত তোকেই দুখ দিব, এনেও দেউতাই তোক এজনী ছোৱালীক বিয়া কৰাব দিব খোজাই নাছিল। কিন্তু মই কি কৰিম? মই দেখোন ডক্টৰৰ লগত কথা পাতিছোৱে। একো নহ'লেও এটা উপায় আছে। কি?
তেওঁৰ বাৰু বিয়াৰ কথা ভাবিব লাগিব। জেঠাই অৰুন্ধতী বিয়া পালে একো উপায় নাই, প্ৰয়োজন হলে তেওঁ শ্ৰুতিকে বিয়া কৰাব লাগিব। হে ভগৱান, এইবোৰ মই কি শুনিছো? নাই, বৌক কথাবোৰ জনাবই লাগিব। মই তুমি কথাবোৰ ইমান বেয়া পৰ্যায়লৈ নিনিবা। মই প্ৰেক্টিকেল কথা এটাহে কৈছো। দেউতাই নিশ্চয় নাতি ল'ৰাৰ মুখ চাবলৈ বিচাৰিব, এয়া আমাৰ বংশ ৰক্ষাৰ কথা আছে। বাবা, মই ভাবো শ্ৰুতিয়ে তোৰ বাবে উপযুক্ত হ'ব। তই কথাটো ভালদৰে ভাবিছা। কিন্তু অৰুন্ধতী, অৰুন্ধতীক কথাবোৰ স্পষ্টকৈ বুজাই দিবি। তাই সন্তান এটা জন্ম দিব নোৱাৰে যেতিয়া, এইখিনি সহ্য কৰিবই লাগিব। বিনয়, কি হ'ল? এটা ডাঙৰ কথা হ'ল নহয় বৌ। চা পাপা, মই একো আচৰিত কথা কোৱা নাই। এইবোৰ ঘটনা মানুহৰ জীৱনত ঘটিয়ে থাকে। মই তোক শ্ৰুতিৰ কথা এইবাবেই কৈছো কাৰণ শ্ৰুতিয়েহে তোক ভালদৰে বুজি পায়। মই বাৰু বেয়া সময়ত আহিলো নেকি? সকলো ৰৈ দিলে যে। আমি সকলোৱে কিবা এটা দৰকাৰী কথা পাতি আছো, তুমি ভিতৰলৈ যোৱাচোন। যাম, ডাঙৰৰ কথাত ভাগ ল'ব নাপায় বুলি ময়ো জানো। কিন্তু মই কথাবোৰ ইতিমধ্যে শুনিছো আৰু শুনিহে ওলাই আহিছো। জেঠাই যিখিনি কথা ক'লে সেইখিনি শুনি ভাল লাগিল, কিন্তু এই ক্ষেত্ৰত জেঠাই দোষ নাই, দোষ এখেতৰ গাত। কাৰণ এখেতেই হয়তো জেঠাইৰ মনত কিছু ধাৰণা সলনি কৰি থৈছে। হোৱাৰ ক্ষমতা মোৰ আছে নে নাই মই নাজানো, কিন্তু মই আপোনালোকক এটা কথা স্পষ্টকৈ ক'ব খুজিছো যে মাতৃ হোৱাটো দূৰৰে কথা, মই এখেতৰ পত্নী হয় নে নাই তাতহে মোৰ সন্দেহ হয়। বিয়া হোৱাৰ দিন ধৰি আমি একেটা কোঠাতে থাকিলেও ইজনে আনজনৰ পৰা আঁতৰি আছো।